সকলোৰে আশা কৰো সকলো ভালে আছে পুনৰ এবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে মই পিঞ্জুমনিয়ে জনাইছো স্বাগতম আৰু লগতে শাৰদীয় দুৰ্গা পূজাৰ সকলোলে বহুত শুভেচ্ছা আৰু শুভকামনা মা দুৰ্গাৰ আশীৰ্বাদে সকলোৰে জীৱনলে যেন সুখ শান্তি কঢ়িয়াই আনে লগতে সকলোৰে যেন মংগল হয় তাকে কামনা কৰিছো আৰু আজি মই এতিয়া বিয়াখন খাই আহিলোগে আৰু কাপোৰজোৰ যেতিয়া পিন্ধি আছোৱে ভিডিঅ'টো ষ্টাৰ্ট কৰো হে বুলি আজি ভিডিঅ'টো আৰম্ভ কৰি লৈছো আসতে মই আপোনালোকক এতিয়া সুন্দৰ এটা সিলাই শিকাম গতিকে ভিডিঅ'টো হেখলৈকে চাই যাব আৰু যদি আজি ভিডিঅ'টো চাই ভাল পায় বা সিলাইটো যদি শিকি উপকৃত হৈছো বুলি ভাবে যদি ভিডিঅ' সিলাইটো ভাল লাগে তেনেহলে এটা লাইক কৰি দিব কমেন্ট কৰি জনাব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব যিসকলে এতিয়াও সাবস্ক্ৰাইব কৰা নাই আৰু কাষতে থকা বেলটো প্ৰেছ কৰিও অল কৰি দিব আৰু এইজো চাদৰ মেখেলা দেখিছেনে মই আপোনালোকক আগতে এবাৰ দেখাইছিলো মই নিজে হাতেৰে কৰা এজো চাদৰ মেখেলা আৰু ইয়াত যে মই যেটো হুটা ব্যৱহাৰ কৰিছো এই হুটাটো হৈছে গুণাৰ হুটা এয়া মন কৰকচোন এয়া একেবাৰে গুণা হুটা দি যেটো গুণাৰ এটা ৰোলেক্স পোৱা যায় মানে সেই হুটাটোৱেদি মই এই কলকা ডিজাইনটো কৰিছিলো আৰু ইয়াত এটা পটি লগাই দিছো যেহেতু ব্লাউজৰ কাপোৰটোৱে মই ইয়াত এটা পটি দি পেলাই ডিজাইন কৰিছিলো আৰু হাতটো ঠিক তেনে ধৰণে দিছো এটা কলকা আৰু এনে ধৰণে ডিজাইনটো কৰিছিলো মই আপোনালোকক আগতে দেখাইছিলোৱে চাদৰ মেখেলাজো তথাপিতো পিন্ধিছিলো যেতিয়া অকনমান আপোনালোকক দেখাই থলো বলক এটা ভিডিঅ'টো আৰম্ভ কৰো আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলো হেল্লো এভৰিৱান এয়া হৈছে ধুনিয়া সহজ ডিজাইনটো আৰু এই ডিজাইনটো মই কাগজত এনে ধৰণে আঁকি লৈছিলো আৰু তলৰ যিকিটা ভি শেপটো এই প্ৰথম ভি শেপটো মই 3 সেন্টিমিটাৰ কৈ দিছিলো আৰু তাৰ পিছতে মই অকনমান যে উখকে দি গৈছো হেয়া দেখিছেনে আধা সেন্টিমিটাৰ কে বহাই গৈ লাষ্টত মই ফাইনালি এনেকুৱা ধৰণৰ এটা ডিজাইন কৰিলো আৰু এয়া তাৰ পিছতে মই কাপোৰত আঁকি ললো ডিজাইনটো আৰু কাপোৰত আঁকি লোৱাৰ পিছতে এয়া দেখিছেনে মই ষ্টেট চিলাই এটা কৰিছো আৰু তলৰ প্ৰথম যেটো ভি শেপটো হে ভি শেপটো মই মনি চিলাই ব্যৱহাৰ কৰিম আৰু হেতু মই হেখত আপোনালোকক দেখাম গতিকে ভিডিঅ'টো হেখলৈকে চাই যাব তেতিয়া বহুত ধুনিয়াকৈ বুজি পাব আৰু খুব ধুনিয়া এটা ডিজাইন মই আপোনালোকৰ মাজলে আজি লৈ আহিছো আশা কৰো আজি এই ডিজাইনটোৰ পৰা আপোনালোকে চাদৰ মেখেলাটো কৰিব পাৰিব আৰু এই ডিজাইনটো আপোনালোকে ভি শেপটো যে হেতু লগতে লগাই লতা নিচিনাকেও কৰিব পাৰিব চাদৰৰ পাৰিটো দিব পাৰিব গতিকে যেনেকুৱা ধৰণে আপোনালোকে ডিজাইনটো দিম বুলি ভাবে তেনে ধৰণে দিব পাৰিব মাত্ৰ মই এটা ফুল আপোনালোকক কৰি দেখাইছো আৰু তাৰ পিছতে মই ওপৰৰ ফুলখিনিও একেবাৰে সিম্পলকে কৰিছো আপোনালোকে চাই গৈ থাকক কিন্তু দেখিবলৈ বহুত বেছি ধুনিয়া লাগে এই ডিজাইনটো এয়া তাৰ পিছতে আটাইখিনি চিন পৰা হৈ গল আৰু এতিয়া পুৰণ চিনৰ নিচিনাকে গাঠি এটা দি দিম যেহেতু হুটাকিডাল লৰি আছে আৰু বান্ধি দিয়াও হ'ব লগতে পুৰণ চিনৰ দৰে ডিজাইন এটাও হৈ যাব দেখিবলৈও ধুনিয়া লাগিব এয়া এনে ধৰণে আটাইগিটা চুকতে মই গাঠি এটা দি দিম আৰু কালাৰ গিটা আপোনালোকে নিজে মিলাই ল'ব আৰু একেগিটা কালাৰ দিও বুলি কলেও দিব পাৰিব তেতিয়াও খুব বহুত বেছি ধুনিয়া লাগে এতিয়া মই ফুলপাহ কৰিবলৈ লৈছো আৰু ফুলপাহৰ বাবে মই কম্বল চিলাইটো ব্যৱহাৰ কৰিম বা ষ্টেট চিলাই বুলিও ক'ব পাৰে সেই চিলাইটোৱে মই ব্যৱহাৰ কৰিম একেবাৰে সহজে আৰু এই চিলাইটো বা এই ডিজাইনটো একেবাৰে চিলাই নজনা সকলেও খুব ধুনিয়াকৈ কৰিব পাৰিব গতিকে চাই গৈ থাকক চাই গৈ থাকিলে খুব সুন্দৰকৈ বুজি পাব আৰু মই অলপ লাহে আপোনালোকক দেখাইছো যাতে যি সকলে একেবাৰে চিলাই নাজানে তেওঁলোকৰ বাবে সুবিধা হ'ব
এয়া এতিয়া আটাইখিনি কৰা হৈ গ'ল আৰু এতিয়া ফুলপাহৰ ওপৰৰ অংশখিনিত দিছোঁ ফ্ৰেঞ্চ নট আৰু তলৰ ভি শেপটোত দিম মণি চিলাই। গতিকে এয়া এতিয়া মই ফ্ৰেঞ্চ নট দি গোটেই ভৰ্তি কৰি দিম ওপৰৰ ফুলপাহৰ এই অংশটো। গতিকে তেনেধৰণেও আপোনালোকে দিব পাৰে, নহ'লে এই মই যিটো ষ্টেট চিলাই দিছোঁ সেইটো দিও আপোনালোকে ভৰ্তি কৰি দিব পাৰে। এয়া এতিয়া আহক মই মণি চিলাইটো কৰিবলৈ লৈছোঁ। মণি চিলাইটোৰ ভিডিঅ' মই বহুতকেইটা দিয়াই আছে, তথাপিতো অলপ দেখাই দিছোঁ। যিসকলে একেবাৰে এতিয়ালৈকেও মণি চিলাইটো জনা নাই তেওঁলোকৰ বাবে এয়া সুবিধা হ'ব আজিৰ ভিডিঅ'টো। আৰু গতিকে প্ৰথমে মই দেখিলে এডাল চিন দি দিলোঁ আৰু সেই চিনডালৰ ভিতৰদি মই বেজিটো ভৰাই দিলোঁ আৰু তাৰপিছতে সেই কাষেদি এটা চুক থাকি যায়, মন কৰিবচোন। আৰু সেই চুকটোতে ভৰাই পেলাই আপোনালোকে যদি বেজিটোত পাক মাৰি দিয়ে তেতিয়াহ'লে মণিটো হৈ যায়। এই মণি চিলাইটো কৰিবৰ কাৰণে 3টা পাক দিব লাগে আৰু সেই 3টা পাক মনত থ'লেই খুব সহজে মণি চিলাইটো কৰিব পাৰিব আৰু খুব ধুনীয়া লাগে। যেতিয়া ঘন ঘনকৈ এটা গোটা গোটাকৈ হৈ যায় তেতিয়া বহুত বেছি ধুনীয়া লাগে এই চিলাইটো। এয়া চাওকচোন মই ভি শেপটোৰ মণি চিলাইখিনি কৰি ল'লোঁ আৰু প্ৰথম মই যিটো লাইন কৰিছিলোঁ সেই লাইনটো অকণমান হেৰেঙা হৈছে, দেখিছেনে মণি চিলাইখিনি। আৰু বাকী এতিয়া মই যিখিনি কৰি আছোঁ সেইখিনি অলপ মই ঘন ঘনকৈ কৰিলোঁ। গতিকে এনেধৰণে ঘন ঘনকৈ কৰিব, তেতিয়াহে মণি চিলাইটো দেখিবলৈ বেছি ধুনীয়া হয়। গতিকে আজি এই ডিজাইনটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট বক্সত জনাব। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো এতিয়াও যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি ল'ব। তেতিয়াহে মই যেতিয়াই আপোনালোকৰ মাজলৈ ভিডিঅ'বোৰ আগবঢ়াওঁ নটিফিকেশ্যন পাব আৰু তৎক্ষণাত ভিডিঅ'টো তেতিয়া চাব পাৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ আন এটা সুন্দৰ সহজ চিলাইৰ সৈতে অতি সোনকালে আপোনালোকৰ মাজলৈ আহিম। তেতিয়ালৈকে সকলো ভালে থাকক, সুস্থ হৈ থাকক। আজিলৈ আহিছোঁ, বাই বাই।